কৃষ্ণচূড়া, আজি বহু দিনৰ মূৰত তোমাক দেখি বৰ ভাল লাগিল জানানে। তুমি আকৌ ফুলি উঠিছা ৰঙা হৈ। তোমাৰ এই ৰঙা ৰংটোৱে মোক বৰ উতলা কৰে। যোৱাবাৰ তুমি কৈছিলা বহু কথা কাণে কাণে মোক। চিত পখিলা হৈ উৰিছিল মোৰ মন। নাচি নাচি ভাগৰি পৰা মোৰ দেহাটো দেখি তুমি যে ইমান হাঁহিছিলা। সেই হাঁহিত তোমাৰ আলসুৱা ৰঙা পাহিবোৰ সৰি পৰিছিল মোৰ দেহৰ চৌপাশে। আৰু মই যে আপোন পাহৰা হৈ তোমাৰ সতে উমলি আছিলোঁ। লাহে লাহে আকাশখন ক'লা ডাৱৰে ছানি ধৰিছিল। তুমি তেতিয়া বেছি ৰঙা হৈ পৰিছিলা। এটুপ এটুপকৈ বৰষুণ সৰিছিল তোমাৰ দেহত। তুমি মোক ক'লা, তুমি ঘৰলৈ যোৱাগৈ বৰষুণত নিতিতিবা। মই তোমাৰ কাষৰ পৰা গুচি আহিলোঁ আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতি লৈ।